কবিতা প্ৰেমানুৰাগ। স্তব্ধ সময়ৰ কোনো এক দুৰ্বল মুহূৰ্তত ভাল লগাবোৰলৈ মনত পৰে। ভাল লগাবোৰ ভাল পোৱা হৈ উঠে। জি উঠে ক'ৰবাত শুই পৰা আবদ্ধ কোঠালীৰ উন্মুক্ত মনটো। সাগৰৰ পাৰত বহি মুক্ত ঢৌবোৰৰ লগত খেলিব খোজে, সাজিব খোজে বালি ঘৰ। কল্পনাত খোজকাঢ়িব খোজে অদূৰলৈ, হাতে হাত ধৰি নিজৰ কথা ক'বলৈ। ক্ৰমান্বয়ে সপোনবোৰ সাৰি থাকি ৰখা হৈছে। ভাল লগাবোৰক ভাল পোৱাৰ নাম দিয়াৰ দুৰ্বাৰ হেঁপাহ জাগিছে। লাহে লাহে চোন ভাল লগাবোৰৰ অনুভূতি বেলেগ হৈ আহিছে। সমনীয়া জোকালে মুখত হাঁহি বিৰিঙি উঠে। নিজকে বাৰে বাৰে প্ৰশ্ন সুধিছে, প্ৰেমত পৰিছ নেকি? কিন্তু ভয় হয়, কিজানি সময়ে ক্ৰমান্বয়ে আঁতৰাই নিয়ে বহু দূৰলৈ। হেৰাব নোখোজে মনে। শেষত নিজেই মনক বুজনি দিয়ে, হ'ব দে, ভাল পোৱাবোৰ ভাল লগা হ'ব নোৱাৰিব পাৰেনে? ভাল পোৱা হ'ব নোৱাৰিলেও অন্তত ভাল লগা হৈয়ে থাকক। দুচকুৰ ভাল লগাবোৰ নিজৰ মাজতেই সামৰি পুনৰ মনটোৱে কয়, থাকক আজিলৈ। অকলশৰীয়া মুহূৰ্তৰ সঁহাৰি হৈয়ে জীয়াই থাকক সপোনবোৰ।